টিকপইত বৰজান পালিজান শৈক্ষিক আৰু সাংস্কৃতিক কেন্দ্ৰ বিভাগৰ উদ্যোগত 44 গৰাকী কৃতি ছাত্ৰ ছাত্ৰীক অভিনন্দন। বৰজান পালিজান শৈক্ষিক আৰু সাংস্কৃতিক কেন্দ্ৰ চমুকৈ বিবেকৰ উদ্যোগত হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা মুঠ 44 গৰাকীকৈ ছাত্ৰ ছাত্ৰীক অভিনন্দন জনোৱা হয়। এই 44 গৰাকী ছাত্ৰ ছাত্ৰীক মুঠ 72,000 টকা আৰু অভিনন্দন পত্ৰৰে বিবেকে শুভাষিক জনায়। পালিজান বৰজান পালিজান মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা অভিনন্দন সভাত সভাপতিত্ব কৰে বিবেকৰ সভাপতি গোপাল চন্দ্ৰ দাসে। সমাজকৰ্মী অশোক শৰ্মাই ছাত্ৰ ছাত্ৰীসকলক উৎসাহ আৰু প্ৰেৰণামূলক বক্তব্য প্ৰদান কৰে। সমাজকৰ্মী সুশীল কুমাৰ শইকীয়া, প্ৰাক্তন সাংবাদিক গণেশ বাহাদুৰ ছেত্ৰী, সাহিত্যিক ৰেখা বৰকটকী, অৱসৰপ্ৰাপ্ত শিক্ষক মুনীন শইকীয়া, ৰাণা বৰকটকী, বৰজান পালিজান মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক পন্তু বিশ্বাস, জ্যোতি শইকীয়া বৰা, নন্দিতা উপাধ্যায়, ৰাজেন দাস, সাংবাদিক বিনন্দ পোৱাৰ, পল্লৱ শৰ্মা আৰু হাছান আক্তাৰ খলিদৰ লগতে অন্যান্য গণ্য মান্য ব্যক্তিসকল অভিনন্দন সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকি ছাত্ৰ ছাত্ৰীৰ উপকাৰত অহাকৈ পৰামৰ্শমূলক বক্তব্য প্ৰদান কৰে। বালিজান মধ্য ইংৰাজী বিদ্যালয়, বালিজান বৰজান শৈক্ষিক আৰু সাংস্কৃতিক কেন্দ্ৰ চমুকৈ বিবেকৰ বাৰ্ষিক বঁটা প্ৰদান অনুষ্ঠান আমাৰ অনুষ্ঠিত হয়। বালিজান বৰজানৰ অঞ্চলত হাইস্কুল লিভিং চাৰ্টিফিকেট, CBSE, হায়াৰ ছেকেণ্ডেৰী আৰু ISC পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা 44 জন ছাত্ৰ ছাত্ৰী আমি ভৱিষ্যত জীৱনৰ দিহাপৰামৰ্শৰে প্ৰায় 72,000 টকাৰে আৰ্থিক অনুদান আগবঢ়ালোঁ। বৰজান পালিজান মধ্য ইংৰাজী বিদ্যালয়ৰ উন্নয়নৰ বাবে বিবেকে নগদ 10,000 টকা অনুদান হিচাপে আগবঢ়ায়। অভিনন্দন গ্ৰহণ কৰি একাধিক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীয়ে চমু ভাষণ আগবঢ়ায়। ডিগবৈৰ পৰা প্ৰদীপ দেৱনাথৰ ৰিপৰ্ট, DA365।